এবাৰজন আৰক্ষী বিষয়াৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। ৰক্ষকৰ এবাৰ ভক্ষ ৰূপ দেখিবলৈ পোৱা গৈছে। আৰক্ষী বিষয়াগৰাকীয়ে হেনো এগৰাকী মহিলাক আহতি সজ্জা চলাইছিল আৰু সেইবাবে নিলম্বন কৰা হৈছে এই আৰক্ষী বিষয়াগৰাকীক। লৈ আহিছো সবিস্তাৰে এই ডাঙৰ খবৰটো। মহিলা কাটি সজ্জা চলোৱা আৰক্ষী বিষয়াক নিলম্বন কৰা হৈছে। মহিলা কাটি সজ্জা চলাই নিলম্বিত হ'ল আৰক্ষী বিষয়া। নলবাৰীত নিলম্বিত হ'ল আৰক্ষী বিষয়া মোহন দলে। পুনৰ কৈছো, নলবাৰীত নিলম্বিত হ'ল আৰক্ষী বিষয়া মোহন দলে। মহিলা কাটি সজ্জা চলাইছিল মোহন দলে। গোচৰৰ তদন্তৰ নামত মহিলা কাটি সজ্জা চলাইছিল বুলি এক গুৰুতৰ অভিযোগ উত্থাপিত হৈছে এগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে। অভিযোগ পোৱা মাত্ৰেই আৰক্ষী বিষয়া মোহন দলেক নিলম্বন কৰা হৈছে। ডিঙিমাৰি আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আছিল মোহন দলে। মহিলাক আতি সজ্জা চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে এই আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে। গোচৰৰ তদন্তৰ নামত মহিলাক আতি সজ্জা চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে। অভিযোগ পোৱা মাত্ৰেই আৰক্ষী বিষয়া মোহন দলেক নিলম্বন কৰা হৈছে। ডিঙিমাৰি আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আছিল মোহন দলে। মহিলাক আতি সজ্জা চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে আৰক্ষী বিষয়া মোহন দলৰ বিৰুদ্ধে আৰু লগে লগে তেওঁক নিলম্বন কৰা হৈছে। এই মুহূৰ্তৰ এক ডাঙৰ খবৰ, বিগ ব্ৰেকিং নিউজ আহিছে নলবাৰীৰ পৰা। নলবাৰীত নিলম্বিত হৈছে এগৰাকী আৰক্ষী বিষয়া। ডিঙিমাৰি আৰক্ষী চকীৰ আৰক্ষী বিষয়াক নিলম্বন কৰা হৈছে। অভিযোগ পোৱা মাত্ৰেই আৰক্ষী বিষয়া মোহন দলেক নিলম্বন কৰা হৈছে। ডিঙিমাৰি আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আছিল মোহন দলে। এগৰাকী মহিলাক আতিশয্যা চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে এগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে।